সুদূর অসমৰপৰা নৈশ বাছেৰে আহি আহি আমি উপস্থিত হ'লোঁ নেপাল বৰ্ডাৰত। এয়া মোৰ লগত আছে জয়ন্ত, জয়ন্ত দেউতাক, আৰু এয়া মই ৰাণা ৰাজবংশী। ভাৰতৰ পৰা নেপাল প্ৰৱেশ কৰোঁতে এটা সুন্দৰ নদী পায়। এই নদীৰ ওপৰত এখন ব্ৰিজ আছে। এই অভাৰব্ৰিজখন পাৰ হ'লেই আপুনি প্ৰৱেশ কৰিবলৈ পাব নেপাল। এটা কথা আপোনালোকক নজনোৱাকৈ থাকিলে মোৰ ভুল হ'ব। এই কথাটো হ'ল, নেপাল প্ৰৱেশ কৰিবৰ বাবে আপোনাক প্ৰয়োজন হ'ব ভোটাৰ আই ডি কাৰ্ড। এতিয়া আমি আছোঁ নেপালৰ ভূমিত। সৌখন হৈছে মেচি হস্পিটেল আৰু মই আছোঁ জিৰাবৰ বাবে ভাড়াত লোৱা হোটেলখনৰ বাৰাণ্ডাত। বলক মেচি হস্পিটেললৈ যাওঁ। এইখনে হৈছে মেচি হস্পিটেল, য'ত হাজাৰ হাজাৰ অসমৰ ভাৰতৰ মানুহ আহি চকুত চিকিৎসা কৰে আৰু দৃষ্টি লাভ কৰে। আচলতে ভাৰতবৰ্ষৰ বা অসমৰ মানুহ আহি ইয়াতে চিকিৎসা কৰাৰ কাৰণটো হ'ল ইয়াত খৰচ বহুত কম। বহুত কম খৰচত আপুনি চকু চিকিৎসা কৰিব পাৰিব। এয়া মেচি হস্পিটেলৰ ভিতৰৰ পৰিৱেশ। সাধাৰণভাৱে কাউণ্টাৰত টিকেট এটা লৈ আমি ভিতৰলৈ সোমালোঁ। এই যে মানুহবোৰ বহি থকা দেখিছে, এইবোৰ মানুহ আচলতে লাইনত আছে। ভিতৰৰ পৰিৱেশ মই বেছি ভিডিঅ' কৰি দেখুৱাব নোৱাৰিলোঁ, কাৰণ মই গৈছিলোঁ চকু চিকিৎসাৰ বাবে। ভিডিঅ' কৰি থকাটো মোৰ বাবে সম্ভৱ নাছিল, কাৰণ মোৰ চকুত ড্ৰপ দিছিল আৰু সেই ড্ৰপে দেখাত কিছু মানে ধোঁৱা ধোঁৱা অৱস্থাৰ এটা সৃষ্টি কৰিছিল। এয়া মেচি হস্পিটেলৰ সন্মুখত আবেলিৰ সময়। কোনো যান জঁট নাই, কোনো হাহাকাৰ নাই, এক শান্ত বিৰাজমান পৰিৱেশত মেচি হস্পিটেল। কুকুৰ অপাৰেশ্যন হ'ল আৰু আজি ৰাতিপুৱা 5 বজাত চেকআপত মাতিছে। যোৱাকালি অপাৰেশ্যন হোৱা মানুহবোৰ এজন দুজনকৈ আহিবলৈ আৰম্ভ কৰিছে। এতিয়া আপোনালোকক জনাবলৈ মই বিচাৰিছোঁ যে অতি কম খৰচত মই মোৰ চকুৰ অপাৰেশ্যন কৰিলোঁ। চকুত লেন্স এখনো লগাই দিলে আৰু মোৰ চকুত ছানি পৰিছিলে, সেই ছানিটো গুচাই দিলে। মোৰ খৰচ কিমান হৈছিল জানেনে আপোনালোকে? মাত্ৰ 4000 টকা লৈছে। চকুত এখন লেন্স লগাই দিছে আৰু মোৰ ছানিটো গুচাই দিছে। মোৰ বাওঁ চকুটোত মানে সৰুতে এক্সিডেণ্ট এটা হৈছিলে আৰু সেই এক্সিডেণ্টত মই সামান্য পাৱাৰ হেৰুৱাইছিলোঁ। সেইকাৰণে মই বাওঁ চকুটোত এখন লেন্স ইউজ কৰোঁ। সেই লেন্সখন বহুদিন আগতে শংকৰদেৱ নেত্ৰালয়ত লগাইছিলোঁ, কিন্তু লেন্সখনৰ কোৱালিটি বেয়া আছিল বাবে লেন্সখন মই এতিয়া সলাবলগীয়া হ'ল। এয়া নেপালৰ মেচি হস্পিটেলৰ ৰাতিপুৱাৰ পৰিৱেশ। মানুহবোৰ এজন দুজনকৈ চেকআপত আহিবলৈ আৰম্ভ কৰিছে। এতিয়া ৰাতিপুৱা চাগে 4:30 বাজিছে। আন্ধাৰ মুন্ধাৰ পৰিৱেশ, এই সময়তেই চেকআপ আৰম্ভ হয়। চেকআপ মানে বুজি পালোঁ, এই যে চকুত লগাই থৈছে পাত্তাটো, এই পাত্তাটো খুলিব আৰু চকুত ড্ৰপ দিব। এয়া দীঘলীয়া লাইন, মানুহবোৰ থিয় হৈ নাথাকে। এই বিশেষ বস্তুটোৱে নেপালৰ মেচি হস্পিটেলত আহি ভাল লাগিল, যে সকলোৱে লাইন পাতি পাতি বহি থাকে। অতিকৈ কম খৰচত মাত্ৰ 4000 টকাত চকুত লেন্স লগাই মই জন্মভূমি ভাৰতলৈ আকৌ উভতি আহিছোঁ। নেপাল ভাৰত সীমান্তত এয়া বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চে আমি বেগত কিবা আনিছোঁ নেকি চেক কৰি আছে। ৱেলকাম টু ইণ্ডিয়া, বাই বাই নেপাল। ইয়াৰ পৰৱৰ্তী অংশত মোৰ চকুৰ অপাৰেশ্যন কৰাৰ পিছত চকুৰ কি অৱস্থা হ'ল, কেনেকৈ কি ড্ৰপ দিলোঁ, এই সকলোবোৰ উপস্থাপন কৰিম। আজিলৈ বাই বাই। আজিলৈ ইমানতে এৰিছোঁ। ইয়াৰ পিছৰ ভিডিঅ'ত আপোনালোকে দেখা পাব নেপালৰ পৰা চকু চিকিৎসা কৰি আহি মোৰ চকুৰ কি অৱস্থা হ'ল, বা নেপালৰ পৰা আমি ঘূৰি আহোঁতে কি কি সমস্যাৰ সন্মুখীন হ'লোঁ। সেয়েহে মোৰ ভিডিঅ'টিত লাইক কৰক, শ্বেয়াৰ কৰক, ইউটিউবত মোৰ চেনেলটিক ছাবস্ক্ৰাইব কৰক আৰু লগতে ফেচবুকত মোৰ পেজটোক ফ'ল' কৰক। ধন্যবাদ।